ৱেলকাম টু আৱাৰ চেনেল আছাম চুইচৰ এছপাইৰেন্টছ নমস্কাৰ আমি আজি এই ভিডিঅ'টোত এ পি এছ চিৰ টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ কম্বাইন কম্পিটেটিভ এক্সামৰ বাবে যিকেইখন মডেল পেপাৰ এ পি এছ চিৰ ৱেবচাইটত প্রকাশ পাইছিল তাৰে এখন জি এছ পেপাৰৰ থাৰ্ড পাৰ্টটো আলোচনা কৰিম আহক তেনেহ'লে আমাৰ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ কুৱেশ্যন নাম্বাৰ ওৱান দ্য ফাৰ্ষ্ট এভাৰ ডেলিগেশ্যন অফ আছামিছ লিডাৰ্ছ টু দ্য নাইনটিন টুৱেণ্টি ওৱান নাগপুৰ ছেন অৱ দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ৱাজ লেড বাই কুৱেশ্যন নাম্বাৰ ওৱানত আমাক সুধিছে যে ভাৰতীয় জাতীয় কংগ্ৰেছৰ ঊনৈছশ একৈছ চনৰ নাগপুৰ সন্মিলনত অংশগ্ৰহণ কৰা অসমীয়া প্ৰতিনিধি দলৰ নেতা কোন আছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব ডি নবীন চন্দ্ৰ বৰদলৈ কুৱেশ্যন নম্বৰ ওৱানত নাগপুৰ ছেন নাইণ্টিন টুৱেণ্টি ওৱানত হৈছিল বুলি দিয়া আছে কিন্তু আচলতে নাগপুৰ ছেচন হৈছিল নাইনটিন টুৱেণ্টিতহে আমি যদি ভাৰতীয় জাতীয় কংগ্ৰেছৰ নাগপুৰ সন্মিলনৰ বিষয়ে চাওঁ ঊনৈছশ বিছ চনৰ প্ৰাদেশিক কংগ্ৰেছ কমিটীৰ নাগপুৰ সন্মিলন আহ্বান কৰা হৈছিল ভাষাৰ ভিত্তিত আৰু এই সন্মিলনত নবীন চন্দ্ৰ বৰদলৈয়ে বংগ প্ৰাদেশিক কংগ্ৰেছ কমিটীৰ হৈ অংশগ্ৰহণ কৰিছিল আৰু তেওঁৱেই হৈছে ভাৰতীয় জাতীয় কংগ্ৰেছ কমিটীৰ প্ৰথমজন অসমীয়া সদস্য নেক্সট কুৱেশ্যন নম্বৰ টু হুইটছ অৱ দ্য ফ'ল'য়িং ইজ আৰ ট্ৰিবিউটেৰী ট্ৰিবিউটেৰিজ অৱ ব্ৰহ্মপুত্ৰ কুৱেশ্যন নম্বৰ টুত আমাক সুধিছে যে তলত উল্লেখ কৰা অপশ্যনসমূহৰ ভিতৰত কোনখন বা কোনকেইখন হৈছে ব্ৰহ্মপুত্ৰ নদীৰ উপনদী অপচনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব ডি ৱান টু এণ্ড থ্ৰী অৰ্থাৎ ওপৰত উল্লেখ কৰা গোটেইকেইখনেই হৈছে ব্ৰহ্মপুত্ৰ নদীৰ উপনদী নেক্সট কুৱেশ্যন নম্বৰ থ্ৰী হুইটছ অব দ্য ফলিং ইজ ট্ৰু অৱ ইণ্টাৰনেশ্যনেল ক'ৰ্ট অৱ জাষ্টিছ কুৱেশ্যন নম্বৰ থ্ৰীত আমাক সুধিছে যে আন্তঃৰাষ্ট্ৰীয় আদালতৰ বিষয়ে তলত উল্লেখ কৰা কোনটো তথ্য সত্য অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব বি ন' টু জাজেছ মে' বিলং টু দ্য ছেইম কাণ্ট্ৰি অৰ্থাৎ আন্তঃৰাষ্ট্ৰীয় আদালতত এখন দেশৰ পৰা দুজন জাজ কেতিয়াও থাকিব নোৱাৰে নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰ দ্য ফাৰ্ষ্ট নৌন ট্ৰেডিশ্যনেল কিং অৱ কামৰূপা ৱাজ কুৱেশ্যন নম্বৰ ফ'ৰত আমাক সুধিছে যে কামৰূপৰ প্ৰথমজন পৰম্পৰাগত ৰজা কোন আছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব ডি মহিৰাংগ দানৱ অৰ্থাৎ মহীৰাংগ দানৱেই হৈছে কামৰূপৰ প্ৰথমজন পৰম্পৰাগত ৰজা নেক্সট কুৱেশ্যন নম্বৰ ফাইভ কনচিডাৰ দ্য ফল'ং ষ্টেটমেণ্টছ কুৱেশ্যন নম্বৰ ফাইভত আমাক সুধিছে যে তলত উল্লেখ কৰা অপশ্যনসমূহৰ ভিতৰত কোনকেইটা অপশ্যন সত্য অপশ্যনসমূহৰ ভিতৰত শুদ্ধ তথ্যকেইটা হৈছে চি টু এণ্ড থ্ৰী অনলি অৰ্থাৎ ট্ৰেজাৰী বিলছ আৰ ইছ্যুড বাই দ্য গভাৰ্মেণ্ট অফ ইণ্ডিয়া এণ্ড দে আৰ ন' ট্ৰেজাৰী বিলছ ইছুড বাই দ্য ষ্টেট গভৰ্ণমেণ্টছ আৰু ট্ৰেজাৰী বিলছ অফাৰ আৰ ইছ্যুড এট এ ডিছকাউণ্ট ফ্ৰম দ্য পাৰ ভেলু এই দুইটা তথ্যই হৈছে শুদ্ধ তথ্য ট্ৰেজাৰী বিলৰ ওপৰত আৰু আমি ট্ৰেজাৰী বিলৰ বিষয়ে অলপ ডিটেইলছত দি দিছোঁ আপোনালোকে চাই ল'ব পাৰিব নেক্সট কুৱেশ্যন নম্বৰ ছিক্স হুইচ অফ দ্য ফলয়িং ইজ আৰ ফেমাছ ফৰ ছান টেম্পলছ কুৱেশ্যন নম্বৰ ছিক্সত আমাক সুধিছে যে তলত উল্লেখ কৰা কোনটো বা কোনকেইখন হৈছে বিখ্যাত সূৰ্য মন্দিৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব এ ৱান অনলি অৰ্থাৎ আৰছাবল্লী ছান টেম্পল হৈছে এটা বিখ্যাত সূৰ্য মন্দিৰ যি অন্ধ্ৰপ্ৰদেশত অৱস্থিত আৰু অমৰকণ্ঠক হৈছে এখন তীৰ্থস্থান যি মধ্য প্ৰদেশত অৱস্থিত আৰু এই অমৰকণ্ঠকতেই বিন্ধিয়া আৰু সৎপুৰাৰ ৰেঞ্জ লগ হৈছে আৰু যদি আমি ওমকাৰেশ্বৰ মন্দিৰৰ বিষয়ে চাওঁ ওমকাৰেশ্বৰ মন্দিৰ হৈছে এটা বিখ্যাত শিৱ মন্দিৰ যি মধ্য প্ৰদেশত অৱস্থিত নেক্সট কুৱেশ্যন নম্বৰ ছেভেন দ্য পোৱা মক্কা অৱ হাজু ইজ এছ'চিয়েটেড উইথ কুৱেশ্যন নম্বৰ ছেভেনত আমাক সুধিছে যে তলত উল্লেখ কৰা অপশ্যনসমূহৰ ভিতৰত হাজোৰ পোৱা মক্কা কাৰ সৈতে জড়িত অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব বি গিয়াছুদ্দিন আউলিয়া অৰ্থাৎ হাজোৰ পুৱামক্কা গিয়াছন আউলিয়াৰ সৈতে জড়িত নেক্সট কুৱেশ্যন নম্বৰ এইট কনচিডাৰ দ্য ফল'ং পেয়াৰ্ছ কুৱেশ্যন নম্বৰ এইটত আমাক সুধিছে যে তলত উল্লেখ কৰা পেয়াৰসমূহৰ ভিতৰত কোনটো পেয়াৰ শুদ্ধ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব চি থ্ৰী অনলি আৰু আমি অপশ্যনসমূহৰ বিষয়ে অলপ ডিটেইলছত দি দিছোঁ আপোনালোকে চাই ল'ব পাৰিব নেক্সট কুৱেশ্যন নম্বৰ নাইন ইণ্ডিয়াজ ৰেংকিং ইন দ্য ইজ অফ ডুইং বিজনেছ ইণ্ডেক্স ইজ ছামটাইমছ চিন ইন দ্য নিউজ হুইচ অফ দ্য ফ'ল'ং হেজ ডিক্লেয়াৰ্ড দ্য ৰেংকিং কুৱেশ্যন নম্বৰ নাইনত আমাক সুধিছে যে ইজ অৱ ডুইয়িং বিজনেছৰ ক্ষেত্ৰত ভাৰতৰ স্থান কেতিয়াবা বাতৰি কাকতৰ শিৰোনামত দেখিবলৈ পোৱা যায় এই ৰেংকিংসমূহ কোনে ঘোষণা কৰে অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব চি ৱৰ্ল্ড বেংক অৰ্থাৎ ইজ অৱ ডুইং বিজনেছৰ ৰেংকিংসমূহ ৱৰ্ল্ড বেংকে ঘোষণা কৰে নেক্সট কুৱেশ্যন নম্বৰ টেন উইথ ৰিফাৰেঞ্চ টু ষ্টেণ্ড আপ ইণ্ডিয়া স্কীম উইথ চব দ্য ফলয়িং ষ্টেটমেণ্টছ ইজ আৰ কাৰেক্ট কুৱেশ্যন নম্বৰ টেনত আমাক সুধিছে যে ষ্টেণ্ড আপ ইণ্ডিয়া যোজনাৰ অধীনত তলত উল্লেখ কৰা কোনকেইটা অপশ্যন বা তথ্য শুদ্ধ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব চি বথ ওৱান এণ্ড টু নেক্সট কুৱেশ্যন নম্বৰ ইলেভেন দ্য নেইম অফ দ্য হিলছ হুৱেৰ দ্য ইষ্টাৰ্ণ এণ্ড ৱেষ্টাৰ্ণ ঘাট ইণ্ডিয়ান পেনিন্সুলজ কুৱেশ্যন উপদ্বীপৰ পূৰ্ব ঘাট আৰু অপচনসমূহৰ শুদ্ধ এনচাৰটো হ'ব বি দ্য নীলগিৰিজ অৰ্থাৎ ভাৰতীয় উপদ্বীপৰ পশ্চিম ঘাট আৰু পূৰ্ব ঘাট লগ হোৱা পাহাৰটোৰ নাম হৈছে দ্য নীলগিৰিজ নেক্সট কুৱেশ্যন নম্বৰ প্ৰধানমন্ত্ৰী মুদ্ৰা যোজনা ইজ এইমড এট কুৱেশ্যন নম্বৰ টুৱেলভত সুধিছে যে প্ৰধানমন্ত্ৰী মুদ্ৰা যোজনাৰ লক্ষ্য কি অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব এই ব্ৰিঙিং দ্য স্মল এণ্টাৰপ্ৰেন ইন টু ফৰ্মেল ফাইনেন্সিয়েল চিষ্টেম অৰ্থাৎ ক্ষুদ্ৰ ব্যৱসায়ীসকলক গতানুগতিক বাণিজ্যিক ব্যৱস্থালৈ অনাটোৱেই হৈছে প্ৰধানমন্ত্ৰী মুদ্ৰা যোজনাৰ প্ৰধান লক্ষ্য নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টিন উইথ ৰিফাৰেঞ্চ টু ফাইনেন্সিয়েল ষ্টেবিলিটি এণ্ড ডেভেলপমেণ্ট কাউন্সিল কনচিডাৰ দ্য ফলিং ষ্টেটমেণ্টছ কুৱেশ্যন নম্বৰ থাৰ্টিনত আমাক সুধিছে যে ফাইনেন্সিয়েল ষ্টেবিলিটি আৰু ডেভেলপমেণ্ট কাউন্সিলৰ লগত তলত উল্লেখ কৰা কোনকেইটা অপশ্যন জড়িত অপচনসমূহৰ ভিতৰত শুদ্ধ এনচাৰটো হ'ব চি টু এণ্ড থ্ৰী অনলি নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰ্টিন দ্য টাৰ্ম ক'ৰ বেংকিং চলিউচন ইজ চাম টাইমছ চিন ইন দ্য নিউজ হুইচ অফ দ্য ফলিং ষ্টেটমেণ্টছ বেষ্ট ডেছক্ৰাইবছ ডেছক্ৰাইব দিছ টাৰ্ম কুৱেশ্যন নম্বৰ ফ'ৰ্টিনত আমাক সুধিছে যে ক'ৰ বেংকিং চলিউচন নামেৰে যোজনাটো কেতিয়াবা বাতৰি কাকতৰ শিৰোনামত দেখিবলৈ পোৱা যায় অপশ্যনসমূহৰ ভিতৰত ইয়াৰ অৰ্থ কোনটো অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব এ ৱান অনলি নেক্সট কুৱেশ্যন নম্বৰ ফিফটিন দ্য কামৰূপা কিং হু টুক পাৰ্ট ইন মহাভাৰত ৱাৰ কুৱেশ্যন নম্বৰ ফিফটিনত আমাক সুধিছে যে তলত উল্লেখ কৰা অপশ্যনসমূহৰ ভিতৰত কোনজন কামৰূপৰ ৰজাই মহাভাৰতৰ যুদ্ধত অংশগ্ৰহণ কৰিছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব বি ভগদত্ত অৰ্থাৎ ভগদত্তই মহাভাৰতৰ যুদ্ধত অংশগ্ৰহণ কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ ছিক্সটিন উইথ ৰিফাৰেঞ্চ টু ইণ্ডিয়ান ফ্ৰীডম ষ্ট্ৰাগল কনচিডাৰ দ্য ফলয়িং ইভেণ্টছ কুৱেশ্যন নম্বৰ ছিক্সটিনত আমাক সুধিছে যে ভাৰতীয় স্বাধীনতা আন্দোলনৰ লগত জড়িত তলত উল্লেখ কৰা অপশ্যনসমূহ ক্ৰমান্বয়ে উল্লেখ কৰা অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এনচাৰটো হ'ব চি থ্ৰী টু ওৱান অৰ্থাৎ ছেকেণ্ড ৰাউণ্ড টেবুল হৈছিল ঊনৈছশ একত্ৰিছ চনত ভাৰত ত্যাগ আন্দোলন হৈছিল ঊনৈছশ বিয়াল্লিছ চনৰ ন আগষ্টত আৰু মিউটিনী ইন ৰয়েল আৰ্মি হৈছিল ঊনৈছশ ছচল্লিছ চনত নেক্সট কুৱেশ্যন নম্বৰ ছেভেনটিন ইফ এ কমডিটি ইজ প্ৰী টু দ্য পাব্লিক বাই দভৰ্ণমেণ্ট দেন কুৱেশ্যন যদি চৰকাৰে জনসাধাৰণলৈ বিনা মূল্য প্ৰদান কৰে তেনেহ'লে অপশ্যনসমূহৰ কোনটো অপশ্যন শুদ্ধ হ'ব অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এনচাৰটো হ'ব চি দ্য অপৰচুনিটি কষ্ট ইজ ট্ৰেন্সফাৰ্ড ফ্ৰম দা কনজিউমাৰ্ছ অফ দা প্ৰডাক্ট টু দ্য টেক্স পেয়িং পাব্লিক নেক্সট কুৱেশ্যন নম্বৰ এইটিন কনচিডাৰ দ্য ফলিং ষ্টেটমেণ্টচ কুৱেশ্যন নম্বৰ এইটিনত আমাক তলত উল্লেখ কৰা অপশ্যনসমূহৰ ভিতৰত শুদ্ধ অপশ্যনটো কুৱেশ্যন নম্বাৰ এইটিনৰ এনচাৰটো হ'ব এ ৱান অনলি নেক্সট কুৱেশ্যন নম্বৰ নাইণ্টিন হু এমং দ্য ফলয়িং ৱাজ ৱেৰ এছিয়েটেড উইত দ্য ইনট্ৰডাকশ্যন অফ ৰায়টৱাৰী ছেটেলমেণ্ট ইন ইণ্ডিয়া ডিউৰিং দ্য ব্ৰিটিছ ৰুল কুৱেশ্যন নম্বৰ নাইণ্টিনত আমাক সুধিছে যে তলত উল্লেখ কৰা অপশ্যনসমূহৰ ভিতৰত কোনে ব্ৰিটিছৰ শাসনকালত ৰায়ট ৱাৰী ছেটেলমেণ্টৰ লগত জড়িত হৈ আছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব চি টু এণ্ড থ্ৰী অনলি অৰ্থাৎ এলেকজেণ্ডাৰ ৰিড আৰু থমাছ মুন ৰো ব্ৰিটিছৰ শাসনকালত ৰায়ট ৱাৰী ছেটেলমেণ্টৰ লগত জড়িত হৈ আছিল নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি উইথ ৰিফাৰেঞ্চ টু ইণ্ডিয়ান নেশ্যনেল মুভমেণ্ট কনচিডাৰ দ্য ফলিং পেয়াৰছ কুৱেশ্যন নম্বৰ টুৱেণ্টিত আমাক সুধিছে যে ভাৰতীয় স্বাধীনতা আন্দোলনৰ লগত তলত উল্লেখ কৰা কোনটো পেয়াৰ বা তথ্য শুদ্ধ অপচনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব ডি ওৱান টু এণ্ড থ্ৰী নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান দা ৰিয়েৰ ভিউ মিৰৰ ইউজড ইন এ মটৰ ভেহিকেল ইজ কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱানত আমাক সুধিছে যে মটৰ গাড়ীত ব্যৱহাৰ হোৱা পাছলৈ চোৱা আইনাখন হৈছে অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব বি কনভেক্স অৰ্থাৎ মটৰ গাড়ীত ব্যৱহাৰ হোৱা পাছলৈ চোৱা আইনাখন হৈছে উত্তল দাপোন নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি টু হু ৰিকমেণ্ডেড ফৰ দ্য এষ্টাব্লিছমেণ্ট অফ ফাৰ্ষ্ট থ্ৰী ইউনিভাৰ্চিটিজ অৱ ইণ্ডিয়া ইন কলকাতা বোম্বে এণ্ড মাদ্ৰাছ কুৱেশ্যন নম্বৰ টুৱেণ্টি টুত আমাক সুধিছে যে তলত উল্লেখ কৰা অপশ্যনসমূহৰ ভিতৰত কোনে কলিকতা বোম্বে আৰু মাদ্ৰাছত বিশ্ববিদ্যালয় স্থাপন কৰিবৰ বাবে প্ৰস্তাৱ আগবঢ়াইছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব চি চাৰ্লছ উডছ ডেছপাচ আমি যদি চাৰ্লছ উডছ ডেছপাথৰ বিষয়ে অলপমান চাওঁ চাৰ্লছ উড টেজপাচৰ ফলতেই কলিকতা বম্বে আৰু মাদ্ৰাছত বিশ্ববিদ্যালয় স্থাপন কৰা হৈছিল ওঠৰশ সাতাৱন্ন চনত নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী হুইচ প্লেনেট টেক্স ম'ৰ টাইম টু কমপ্লিট ওৱান ৰটেচন অন ইটছ এক্সিছ দেন টু কমপ্লিট ওৱান ৰটেচন এৰাউণ্ড দ্য ছান কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰিত আমাক সুধিছে যে কোনটো গ্ৰহে সূৰ্যৰ চাৰিওফালে ঘূৰাতকৈ নিজৰ কক্ষপথত ঘূৰিবলৈ বেছি সময় লয় অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব বি ভেনাছ আমি ভেনাছৰ ৰ'টেশ্যনৰ বিষয়ে অলপ ডিটেইলছত দি দিছোঁ আপোনালোকে চাই ল'ব পাৰিব নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ হুইটছ অফ দ্য ফলয়িং ইজ আৰ দ্য ইণ্ডিকেটৰ ইণ্ডিকেটৰছ ইউজড বাই আই এফ পি আৰ আই টু কম্পিউট দ্য গ্ল'বেল হাংগাৰ ইণ্ডেক্স ৰিপ'ৰ্ট কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰত আমাক সুধিছে যে আই এফ পি আৰ আইয়ে তলত উল্লেখ কৰা কোনকেইটা অপশ্যন গ্ল'বেল হাংগাৰ ইণ্ডেক্স ৰিপ'ৰ্ট প্ৰিপেয়াৰ কৰোঁতে চালি জাৰি চাই অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব ওৱান টু এণ্ড থ্ৰী অনলি অৰ্থাৎ আই এফ পি আৰ আইয়ে গ্ল'বেল হাংগাৰ ইণ্ডেক্স ৰিপ'ৰ্ট প্ৰিপেয়াৰ কৰোঁতে তলত উল্লেখ কৰা আণ্ডাৰ নৰিছমেণ্ট চাইল্ড ষ্টান্টিং চাইল্ড মৰ্টেলিটি এই গোটেইকেইটা তথ্য চালিচাৰি চাই নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ যিটো আমাৰ আজিৰ ভিডিঅ'টোৰ শেষৰটো প্ৰশ্ন উইথ ৰিফাৰেঞ্চ টু প্ৰি পেকড আইটেমছ ইন ইণ্ডিয়া ইট ইজ মেণ্ডেটৰী টু দ্য মেনুফেকচাৰ টু পুট হুইটছ অফ দ্য ফলয়িং ইনফৰমেচন অন দ্য মেইন লেভেল এজ পাৰ দ্য ফুড চেফটি এণ্ড ষ্টেণ্ডাৰ্ডছ ৰেগুলেশ্যনছ টু থাউজেণ্ড ইলেভেন কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভত আমাক সুধিছে যে যিকোনো পেকেটিং বস্তুত নিৰ্মাণকৰ্তাই সন্মুখত কোনটো তথ্য দিয়াটো দৰকাৰী ফুড চেফটি আৰু ষ্টেণ্ডাৰ্ডছ আইন দুহেজাৰ এঘাৰৰ মতে অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব চি ৱান টু এণ্ড ফ'ৰ এইসমূহে আছিল আমাৰ এ পি এছ চিৰ ৱেবচাইটত প্ৰকাশ পোৱা এখন জি এছ পেপাৰৰ থাৰ্ড পাৰ্টৰ কুৱেশ্যনসমূহ আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আপোনালোকে যদি আমাৰ লগত জইন হ'ব বিচাৰে তেনেহ'লে আমাৰ টেলিগ্ৰাম হোৱাটছএপ আৰু ফেচবুকৰ লিংকসমূহ আমাৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে তাৰ পৰাই জইন হৈ ল'ব পাৰিব ধন্যবাদ জয় আই অসম